নমস্কাৰ। অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সন্মিলনীৰ অংশগ্ৰহণ কৰিবলৈ যোৱা দ্বিতীয় খণ্ডলৈ আপোনাক স্বাগতম জনাইছোঁ। এয়া দ্বিতীয় দিনৰ হোটেল হেভেনৰ পৰা সূৰ্যৰ কিৰণ, প্ৰথম সূৰ্যৰ কিৰণ ফটোত ৰাখিলোঁ আৰু আমি সেইদিনা সভাত উপস্থিত হ'বলগীয়া নহয় কাৰণ সেইদিনা কাৰ্যকৰী কমিটি সভা আছিলে, বেছি তেওঁলোকৰহে সভা হৈছিলে। গতিকে আমি অকণমান হোটেল হেভেনৰ ওচৰে পাঁজৰে থকা ঠাই খাবলৈ ওলাইছিলোঁ, এনেদৰে প্ৰস্তুত হৈছিলোঁ সকলোৱে। এয়া আটাই স্থিৰ চিত্ৰ কিছুমান ৰাখিছিলোঁ সেই ঠাইৰ। আমি ইয়াতে ব্ৰেকফাষ্ট কৰিলোঁ আৰু এয়া নিম গছৰ তলত আটাইয়ে জিৰণি লৈছিলোঁ। উৎকট গৰম, আমি যিটো নেকি সহ্য কৰিব নোৱাৰোঁ, অসমত এনেকুৱা গৰম আমি পোৱা নাই। তাত কিন্তু এটা বস্তু দেখিছোঁ, গোটেই নিম গছ, নিম গছৰে বেছি নিম গছ আছে অক্ষয়ধামৰ বাহিৰে। আমি এই বাইদেউসকলক লগ পাইছিলোঁ আৰু তাতে ফটো ৰাখিছিলোঁ। আমি অক্ষয়ধামৰ ভিতৰলৈ, মন্দিৰৰ ভিতৰলৈ কেমেৰা নিব নিদিয়ে, সেইবাবে আমি বাহিৰতে কেইখনমান ফটো উঠিছিলোঁ। এনেদৰে এইটো গেটৰ ভিতৰলৈ সোমাই যাব লাগে অক্ষয়ধাম। ইয়াৰ তাৰপিছত আমি গান্ধী মণ্ডপলৈ গ'লোঁ। গান্ধী মণ্ডপৰ ভিতৰত সঁচাকৈয়ে খুবেই ভাল লাগিল। ভিতৰত গৈ যেন গান্ধীজীৰ শিশুকালৰ পৰা শেষলৈকে গোটেই ছবিবোৰ আমাক তথ্যচিত্ৰৰ দ্বাৰা এনেদৰে দেখুৱালে যেন আমি সঁচা কাহিনীটো চাই আছোঁ তেনেকুৱা লাগিছিলে। খুবেই ভাল লাগিছিল। এয়া আমি বাহিৰত কেইখনমান স্থিৰ ফটো ল'লোঁ। গান্ধী মণ্ডপৰ বাহিৰত এয়া। তাৰপিছত আমাৰ ভোক লাগিছিলে, এখন পাঞ্জাবী থালি খালোঁ আমি গৈ। এতিয়া আমি বাহিৰত মানুহখিনি যাক যাক লগ পাইছোঁ, অসমৰ বাহিৰৰ মানুহ, তেনেকৈ আমি ফটো উঠিছিলোঁ। কিছুমান ফটো মই দেখাব পৰা নাই বাৰু, আটাই গৈ ফটো বিচাৰোঁতে বিচাৰোঁ অকণমান দেৰি হৈছে, সেইকাৰণে এইটো ভিডিঅ' বনাওঁতে সকলোবোৰ ফটো আমি মানে ধৰিব নোৱাৰিলোঁ। কোনখন কাৰ আছিলে, কোন ঠাইৰ, মহাৰাষ্ট্ৰৰ আছিলে, বিহাৰৰ আছিলে, বহুতখিনি ফটো উঠিছিলোঁ আমি, কিন্তু ধৰিব নোৱাৰি মই কিছুমান ফটো দিব নোৱাৰিলোঁ। এইটো আছিলে কাৰোকাৰ্য, সুন্দৰ কাৰোকাৰ্য বুলি কয়, ৰং দিয়া হোৱা নাই। ৱাও, ৱাও পুৰণি হ'ব, ৱাও মানে কোৱা তেওঁলোকৰ গুজৰাটী ভাষাত, কিবা এটা নাম আছিলে, নামটো ভালকৈ মই মনত নাই। এই নামটো দুনিয়াৰ সময়খিনি মোৰ ভিডিঅ'টো বনাওঁতে দেৰি হ'ল। এইটো খুবেই ভাল লাগিছিল, যাই আৰু ওপৰলৈ কীৰ্তিচিহ্ন নিচিনা মানে কেইবাটাও জেগালৈ গৈ আছোঁ। তলৰ পৰা আছে, আমি সমানৰ পৰা তললৈ গৈছোঁ, চাৰিটামান ষ্টেপ তললৈ যাব লাগে। হয়তো আমাৰ যেনেকুৱা আমাৰ অসমত ৰংঘৰ কাৰেংঘৰ আছে, তাতে সুৰংগ আছিলে, তেনেকুৱা টাইপৰ হ'ব পাৰে। এটা তললৈ গৈ গৈ আমি কুঁৱা নিচিনা পাইছিলোঁ। এয়া কেইবাটাও ষ্টেপ আছে ইয়াতে, এই ষ্টেপকেইটা এতিয়া উঠি আছোঁ, মোৰ অকণমান ওলট পালট হ'ল চাগে। আৰু ইয়াত নামাটো হয়তো আৰু এটা আছে, আমি নামি নামি আছিলোঁ, নামি নামি এটা কুঁৱা পাওঁগৈ। এয়া নামাটো এতিয়া আহিছে, আমি তাত কুঁৱা পাওঁগৈ। কুঁৱা আচলতে কুঁৱা চাগে নহয়, সেইটো মানুহ হ'ব লাগে। গোটেই যিমান যোনফালে চাম চব একেই, ষ্টেপকেইটা যোনটো ষ্টেপতে যাম আমি গোটেইখিনি চাৰিওপিনে একে একে দেখা যায়। কোনোবা ৰাণীয়ে এইটো কুঁৱা, এই কুঁৱাটোৰ বাবে টিকট কাটি 25 টকা টিকট কাটি তললৈ চাব আহিছে। কি আছে বিশেষ নাজানো, একদম কিন্তু মন্দিৰৰ নিচিনা, গোটেই এয়া দেখাইছোঁ, এয়া পুৰা মন্দিৰৰ নিচিনা গোল, একদম তলত মন্দিৰে হয়, মন্দিৰে হয়তো ইমান ডাঙৰ মন্দিৰ চব ভাল লাগিছিল চাই। ইয়াৰ পিছত আমি পিছদিনা নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিবৰ কাৰণে আমি সাজু হ'লোঁ, মিটিঙত এটেণ্ড কৰিবৰ কাৰণে, মিটিঙত উপস্থিত হ'বৰ বাবে আমি সাজু হ'লি। হোটেল হেভেনতে কেইকপিমান স্থিৰ চিত্ৰ ল'লোঁ। এয়া আমি অট'ত মানে ইয়াতে যিটো বতাহ গাত লাগিলে যেন জুইহে সোমাইছে, জুইহে গাত লাগিছে, তেনেকুৱা লাগিলে আমাৰ। এয়া ৰভাতলিত বহিলোঁ আমি, বিশাল ৰভাতলি, বহুত ডাঙৰেই আছিলে এই ৰভাখন। আমি কিছুমান স্থিৰ চিত্ৰ ল'লোঁ তাতে। মোদী ডাঙৰীয়া তেতিয়ালৈ আহি পোৱা নাছিলে আৰু
আমি এনেদৰে অসমৰখিনি প্ৰায় একে ঠাইতে বহিছিলোঁ। আমাক ষ্টেজৰ পৰা থিয় হ'ব দিছিলে এবাৰ। অসমৰ কিমানখিনি আহিছে বুলি আমি আটাইখিনিয়ে থিয় হৈছিলোঁ। খুবেই ভাল লাগিছিল সেইটো মুহূৰ্ত। অসমীয়া গলত গামোচা, ডিঙিত গামোচা, মুগাৰ চিট আৰু পুৰুষসকলে বেছি গৰম কাৰণে ওপৰেৰে পানী দিছে, ওপৰেৰে পানী দিছে, অত্যন্ত গৰম, এনেদৰে পানী দিছে গোটেই ৰভাখনতে। পাইপ ফিটিং কৰি পাইপ মানে লগাই থোৱা আছিলে আৰু এনেদৰে পানী দিছে। অকণমান আমি ঠাণ্ডা পাইছিলোঁ, ওপৰৰ পৰা পানী দি আছিলে গোটেই ৰভাখনতে, ওপৰতে দেখা পাম আপোনালোকক। এটা নতুন অভিজ্ঞতা গৰমত আমি কেনেকৈ এয়া মোদী ডাঙৰীয়া আহি পাইছে। তেওঁৰ ভাষণ ভিডিঅ' কৰিছিলোঁ কিন্তু স্পষ্ট হোৱা নাই বাবে দেখুৱাব নোৱাৰিলোঁ। কিছুমান স্থিৰ চিত্ৰ দেখালোঁ আমাৰ অসমৰ মানুহৰ, অসমৰ শিক্ষকসকলৰ। বহুতো ভুল হ'ব পাৰে হয়তো ভিডিঅ'টোত মোৰ, নাজানো কি ভুল কৰিলোঁ, কেইদিনমান দেৰিও হ'ল মই প্ৰস্তুত কৰোঁতে। ভুল হ'লে নিজৰ বুলি ক্ষমা কৰিব, কমেণ্টত আঙুলিয়াই দিবচোন বাৰু। এয়া তৃতীয় দিনৰ সভালৈ যাবলৈ ওলাইছিলোঁ। হোটেল হেভেনত কেইখনমান স্থিৰ চিত্ৰ ল'লোঁ। তৃতীয় দিনৰ সভাত অংশগ্ৰহণ কৰিবলৈ যাব ওলাইছিলোঁ। ছাৰে আমাৰ দুখ বেদনাৰ কথা কৈ আছিলে। তাৰপিছত আমি আটাইয়ে ফটো উঠিলোঁ আৰু তেনেকৈ আমাৰ লগত ছাৰো আহিলে, কেইকপিমান স্থিৰ চিত্ৰ ল'লে। ইয়াতে গোস্বামী ছাৰ আছিলে, কেইবাখনো ফটো উঠিছিলোঁ যদিও মোৰ তাত বেছি ফটো নাছিলে। আৰু এয়া সন্ধিয়া সময়ত আমি অকণমান চাহ খাবলৈ নামি আহিছিলোঁ হোটেলৰ পৰা। আৰু আমি এয়া তাতে অলপ ওলাই গৈছিলোঁ, তাতে গুজৰাটৰ মল এটা চালোঁ কেনেকুৱা মল। আমি উভতি আহিবলৈ ৰেডি হ'লোঁ, এয়া সাজু হৈছিলোঁ উভতি আহি। এয়া কলিকতাত বহুত দুৰ্ভাগৰে কলিকতা পাইছিলোঁ। কলিকতাত কিন্তু আমি বহুত ভাল পালোঁ। কলিকতাত তাতে অকণমান ফ্ৰেছ হৈ ল'লোঁ, ষ্টেচনতে হৈ আমি এয়া উভতনি যাত্ৰাত। খুবেই ভাল লাগিছিল কিন্তু এই মুহূৰ্তখিনি আমাৰ স্মৃতি, একদম সুন্দৰ স্মৃতি। নমস্কাৰ, কিবা ভুল হ'লে ক্ষমা কৰিব।